তোক যে অলপ ডিস্টার্ব যেন লাগিছে তোর কিবা হয়েছে নাকি না নাই একো হোৱা নাই তো রেডি হ মই বাহিরতে রয়ে আছো একচুয়ালি রেখাই ঘৰৰ পৰা বিশেষ হেল্প পোৱা নাই মানে মই ইয়াৰ পৰা পলোৱাৰ ৰাস্তা কত আৰু এই জেমছে মোক এনেকৈ পলোৱাই আনিলে কিয় আবেলিৰ ৰামধেনু আজিৰ খণ্ডটি উপভোগ কৰক সন্ধিয়া 5:30 আৰু 7:30 আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।